এল পি আৰু এম ই স্কুলৰ কিতাপ চেঞ্জ হ'ব বুলি আপোনালোকে ভাবি আছে নেকি? যদি ভাবি আছে তেনেহ'লে আপোনালোকৰ বাবে আজিৰ ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ। নমস্কাৰ, আপোনালোক সকলোকে মোৰ দাস টেকনিকেল চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো আমাৰ এল পি স্কুল আৰু এম ই স্কুলৰ প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰীৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। তাৰ লগতে এল পি স্কুলৰ আৰু এম ই স্কুলৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱক অভিভাৱিকাসকলৰ বাবেও আজিৰ ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ। অৰ্থাৎ আমি নতুন ছেশ্যন আৰম্ভ হোৱাৰ লগে লগে এল পি স্কুলৰ কচিনিৰ পৰা আৰম্ভ কৰি ক্লাছ এইটলৈকে ছাত্ৰ ছাত্ৰীসকলৰ কিতাপবোৰ চেঞ্জ হ'ব নেকি এইবুলি আমি শিক্ষক শিক্ষয়িত্ৰীসকলো বহুত চিন্তা হৈ আছোঁ বা চিন্তিত হৈ আছোঁ। তাৰ লগতে অভিভাৱক অভিভাৱিকা আৰু ছাত্ৰ ছাত্ৰীসকলো বহুতো চিন্তিত হৈ আছে। তেন্তে বোলক আমাৰ একাডেমিক ছেশ্যন 2023-24ত যোনটো আমাৰ লিষ্ট আছে, অৰ্থাৎ কোন কোন কিতাপ চেঞ্জ হৈছে বা কোন কোন কিতাপ চেঞ্জ হোৱা নাই, ছেম প্ৰিণ্টেড হৈ আছে, গোটেইখিনি তথ্য এই ভিডিঅ'টোৰ যোগেদি আপোনালোকলৈ দেখাবলৈ যত্ন কৰিম। তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন হৈছে 2023-24 বৰ্ষৰ, অৰ্থাৎ ক শ্ৰেণীৰ পৰা আৰম্ভ কৰি ক্লাছ এইটলৈকে যি টেক্সট বুকসমূহৰ বিতৰণ কৰা হ'ব তাৰে এটা বিশেষ লিষ্ট। এইখন হৈছে লিষ্ট অফ ক্লাছ ৱাইজ এণ্ড মিডিয়াম ৱাইজ টেক্সট বুক ফ্ৰম দ্য ইয়াৰ 2023-24 এট এলিমেণ্টাৰী লেভেল। আৰু ইয়াতে আপোনালোকে দেখা পাব চি মানে হৈছে কাৰেকশ্যন, আর মানে রিপ্রিন্ট, আর এন মানে হৈছে নিউ। অর্থাৎ যদি সি লিখা থাকে তেতিয়াহলে কারেকশন করা হয়েছে সেই কিতাবখন, আর যদি আর লিখা থাকে তেতিয়াহলে রিপ্রিন্ট করা হয়েছে, আর এন যদি লিখা থাকে তেতিয়াহলে কমপ্লিটলি নিউকে বনোৱা হৈছে বুলি আমি ধরে লব লাগিব বা ইয়াতে দিয়া হৈছে। যেনে ক শ্রেণীর যদি কথা ধরে লো তেতিয়াহলে এসামিস, অর্থাৎ মিডিয়ামটো যদি এসামিস মিডিয়াম হৈছে তেতিয়াহলে ক শ্রেণীৰ গোটেইখিনি চেমেই আছে আপোনালোকে দেখা হৈছে, অৰ্থাৎ আৰ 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 বুলি লিখা আছে, গোটেইখিনি ছাবজেক্টত আৰ আৰ বুলি লিখা আছে, অৰ্থাৎ ৰিপ্ৰিণ্ট কৰা হৈছে। আগত যিখিনি কিতাপ আছে চেম কিতাপে আছে, ইয়াত কোনো ধৰণৰ সাল সলনি হোৱা নাই। এতিয়া ক্লাছ ওৱানৰ ক্ষেত্ৰত মিডিয়াম এছামিছ, অৰ্থাৎ এছামিছ মিডিয়ামৰ লেংগুৱেজ ওৱানটো, অৰ্থাৎ অংকুৰণটো কাৰেকশ্যন কৰা হৈছে, অৰ্থাৎ চি লিখা আছে মানে কাৰেকশ্যন কৰা হৈছে, কিন্তু বাকী মেথামেটিক্স আৰু ইংলিছটো ৰিপ্ৰিণ্ট কৰা হৈছে, মানে কোনো ধৰণৰ সাল সলনি হোৱা নাই, অকল লেংগুৱেজ ওৱানটোৱে কাৰেকশ্যন কৰা হৈছে। কিন্তু বেংগলী মিডিয়ামৰ ক্ষেত্ৰত যেনেকুৱা আছে ঠিক তেনেদৰে আছে, কোনো ধৰণৰ সাল সলনি হোৱা নাই, বাকী মিডিয়ামবোৰতো কোনো ধৰণৰ সাল সলনি হোৱা নাই, অকল এছামিছ মিডিয়ামৰহে কাৰেকশ্যন কৰা হৈছে। এতিয়া যদি আমি ক্লাছ টুলৈ চাওঁ তেতিয়াহ'লে দেখা পাব যে ঠিক তেনেদৰে লেংগুৱেজ ওৱান, অৰ্থাৎ এছামিছ মিডিয়ামৰ ক্ষেত্ৰত লেংগুৱেজ ওৱানটো কাৰেকশ্যন কৰা হৈছে, বাকী ছাবজেক্টবিলাক চেম আছে, কিন্তু বাকী মিডিয়ামবিলাকৰ ক্ষেত্ৰতো কোনো ধৰণৰ সাল সলনি হোৱা নাই, যেনেকুৱা আছে ঠিক তেনেদৰে আছে, যেনে বেংগলী মিডিয়াম, বড়ো মিডিয়াম, মণিপুৰী, বাকী যিমান আছে বাকীবিলাকৰ ঠিকেই আছে, কোনো ধৰণৰ সাল সলনি হোৱা নাই। ইয়াৰ পাছত যদি আমি ক্লাছ থ্ৰীলৈ চাওঁ, ক্লাছ থ্ৰীৰ লেংগুৱেজ ওৱান, লেংগুৱেজ ওৱানৰ ক্ষেত্ৰত ক্লাছ থ্ৰীৰ লেংগুৱেজ ওৱানটো কাৰেকশ্যন কৰা হৈছে, কিন্তু বাকী মেথামেটিক্স, ইংলিছটো, অৰ্থাৎ লেংগুৱেজটোও কোনো ধৰণৰ সাল সলনি হোৱা নাই, বা ইনভাইৰনমেণ্টেল ষ্টাডিজটোও কোনো ধৰণৰ সাল সলনি হোৱা নাই, অকল লেংগুৱেজ ওৱানটো এইটো কাৰেকশ্যন কৰা হৈছে। ইয়াৰ পাছত যদি আমি ক্লাছ ফ'ৰলৈ যাওঁ তেতিয়াহ'লে দেখা পাম যে ক্লাছ ফ'ৰৰ লেংগুৱেজ ওৱানটো চেম আছে, অৰ্থাৎ ৰিপ্ৰিণ্ট কৰা হৈছে, মেথামেটিক্সটোও ৰিপ্ৰিণ্ট কৰা হৈছে, ইংলিছটোও ৰিপ্ৰিণ্ট কৰা হৈছে, কিন্তু ইনভাইৰনমেণ্টেল ষ্টাডিজ যোনটো আমি আৰু আমাৰ পৰিৱেশ এইটো কাৰেকশ্যন কৰা হৈছে। চেম বেংগলী মিডিয়ামৰ ক্ষেত্ৰতো তেনেকুৱা, বাকীবিলাক চেমেই আছে, অকল ইনভাইৰনমেণ্টেল আৰু ইনভাইৰনমেণ্টেল ষ্টাডিজটোৱে কাৰেকশ্যন কৰা হৈছে। ঠিক তেনেদৰে বাকী মিডিয়ামবোৰৰ ক্ষেত্ৰতো ইনভাইৰনমেণ্টেল ষ্টাডিজটোৱে কাৰেকশ্যন কৰা হৈছে, বাকীবিলাক সব চেমেই আছে। ইয়াৰ পাছত যদি আমি ক্লাছ ফাইভলৈ যাওঁ তেতিয়াহ'লে দেখা পাব ক্লাছ ফাইভত লেংগুৱেজ ওৱান ৰিপ্ৰিণ্ট কৰা হৈছে, মেথামেটিক্স, ইংলিছ ৰিপ্ৰিণ্ট কৰা হৈছে, কিন্তু ইনভাইৰনমেণ্টেল ষ্টাডিজ যোনটো আছে ইয়াক কাৰেকশ্যন কৰা হৈছে। বেংগলী মিডিয়ামৰ ক্ষেত্ৰতো ঠিক তেনেদৰে ইনভাইৰনমেণ্টেল ষ্টাডিজটো কাৰেকশ্যন কৰা হৈছে, বাকীবিলাক সব যেনেকৈ আছে বাকী ঠিক তেনেদৰেই আছে। ইয়াৰ পাছত যদি আমি ক্লাছ ছিক্সলৈ চাওঁ, ছিক্সৰ ক্ষেত্ৰত যদি যাওঁ অলপ সাল সলনি হৈছে, যেনে এছামিছ মিডিয়ামৰ ক্ষেত্ৰত লেংগুৱেজ ওৱান চেম আছে, মেথামেটিক্স চেম আছে, মেথামেটিক্সটো কিন্তু আপোনালোকৰ ইংলিছ মিডিয়াম কৰা হৈছে, অৰ্থাৎ কিৱৰ্ডছ ইন ইংলিছ, গণিত যোনটো আছে এই গণিতটো ইংলিছ মিডিয়ামলৈ পৰিৱৰ্তন কৰা হৈছে বা ট্ৰান্সলেট কৰা হৈছে, কিন্তু ইংলিছটোতো আছে, ইংলিছটো কিন্তু কাৰেকশ্যন কৰা হৈছে, হিন্দীটো চেম আছে, কিন্তু ছায়েন্সটো আকৌ কিৱৰ্ডছ ইন ইংলিছ হৈ গ'ল। আমি যোনটোত আগৰ পৰা কোৱা হৈছিল যে মেথামেটিক্সটো আৰু ছায়েন্সটো ইংলিছ মিডিয়াম হ'ব, ঠিক তেনেদৰে হৈ গৈছে, অৰ্থাৎ কিৱৰ্ডছ ইন ইংলিছ হৈ গ'ল। ইয়াৰ পাছত বাকীবিলাক যিবিলাক ছাবজেক্ট আছে বাকীবিলাক চেম আছে, ঠিক তেনেদৰে বেংগলী মিডিয়ামৰ ক্ষেত্ৰতো আপোনাৰ গণিত যোনটো মেথামেটিক্স, মেথামেটিক্সটো আৰু ইংলিছটো চেঞ্জ হৈছে, চেঞ্জ মিনচ মেথামেটিক্সটো আপোনাৰ কিৱৰ্ডছ ইন ইংলিছ হৈ গ'ল আৰু ইংলিছটো কিন্তু অলপ কাৰেকশ্যন হৈছে,
আৰু চায়েন্সটো আপোনাৰ কিৱৰ্ডছ ইন ইংলিছ হৈছে। ঠিক তেনেদৰে আমি এতিয়া সংক্ষেপত ক'ব যাওঁ যে মেথামেটিক্স আৰু চায়েন্সটো কিৱৰ্ডছ ইন ইংলিছ হৈ গ'ল, বাকীবিলাক বাকী প্ৰাইচ ঠিকেই আছে। ইয়াৰ পাছত যদি আমি ক্লাছ ছেভেনলৈ যাওঁ তেতিয়াহ'লে আমি দেখা পাম যে লেংগুৱেজ ওৱানটো ঠিকেই আছে, কিন্তু মেথামেটিক্সটো কিৱৰ্ডছ ইন ইংলিছ হৈছে আৰু চায়েন্সটো কিৱৰ্ডছ ইন ইংলিছ হৈছে। অৰ্থাৎ মেথামেটিক্সটো আৰু চায়েন্সটো কিৱৰ্ডছ ইন ইংলিছ হৈছে, বাকীবিলাক যেনেকুৱা আছে প্ৰায় ছেমেই আছে। ইয়াৰ পাছত যদি আমি চাওঁ ক্লাছ এইটলৈ ঠিক তেনেদৰে লেংগুৱেজ ওৱানটো ছেম আছে, মেথামেটিক্সটো আপোনাৰ গণিত যোনটো এইটো কিৱৰ্ডছ ইন ইংলিছ হৈছে আৰু বিজ্ঞান যোনটো চায়েন্স যোনটো এইটোও আপোনাৰ কিৱৰ্ডছ ইন ইংলিছ হৈছে। ছ'চিয়েল চায়েন্সৰ ক্ষেত্ৰত দুটাকে নতুনকৈ দিছে, যেনে ভূগোল আৰু অৰ্থনৈতিক বিজ্ঞান এইটো নিউকৈ দিয়া হৈছে আৰু ইতিহাস আৰু ৰাজনীতি বিজ্ঞান বুলি এইটো নতুনকৈ দিয়া হৈছে, আৰু বাকীবিলাক প্ৰায় ছেমেই আছে। তো আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় উপকৃত হৈছে বুলি ভাবোঁ, কিয়নো সকলোৱে চিন্তিত হৈ আছে কিছুমান কিতাপ চেঞ্জ হ'ব নেকি। তো আপোনালোকে নিশ্চয় বুজি পাইছে, আৰু যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোকৰ যদি কিবা উপকৃত হৈছে বুলি ভাবে তেন্তে ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব, যাতে সকলো শিক্ষাগুৰু আৰু অভিভাৱক অভিভাৱিকাৰ লগতে ছাত্ৰ ছাত্ৰীসকলেও জানিব পাৰে। তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ, ধন্যবাদ সকলোকে।